হাই গাইজ, ৱেলকাম টু ষ্টাডি ফৰ জব। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ আহোম কিংডমৰ কিছুমান ইম্পৰ্টেণ্ট এম চি কিউজ। যিসকলে ষ্টাডি ফৰ জবৰ ভিডিঅ' নতুনকৈ চাইছে তেওঁলোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। আজিৰ ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে আহোম কিংডম ৱাজ এষ্টাব্লিছ ইন দ্য ইয়েৰ, আহোম ৰাজত্বকাল কোন চনৰ পৰা আৰম্ভ হৈছিল। ইয়াৰ আনচাৰটো হৈছে 1228, 1228 চনত। শদিয়াখোৱা গোহাঁই বা যে শদিয়াখোৱা গোহাঁই কাক কোৱা হয়, ইয়াৰ আনচাৰটো হৈছে নেভেল কমাণ্ডাৰ। দ্য নামদাং ষ্টোন ব্ৰিজ ৱাজ কনষ্ট্ৰাক্টেড এণ্ড দ্য জয়সাগৰ টেংক ৱাজ এক্সকেভেটেড ডিউৰিং দ্য ৰেইন অফ আহোম কিং। নামদাঙৰ শিলৰ সাঁকো কাৰ ৰাজত্বকালত বনোৱা হৈছিল আৰু জয়সাগৰ পুখুৰী কাৰ ৰাজত্বকালত খন্দা হৈছিল, ইয়াৰ আনচাৰটো হৈছে ৰুদ্ৰসিংহ। ৰুদ্ৰসিংহ ৰাজত্বকালত নামদাঙৰ শিলৰ সাঁকো নিৰ্মাণ কৰা হৈছিল আৰু জয়সাগৰ পুখুৰীটো খন্দা হৈছিল। দ্য ধুধৰালি ইজ কনষ্ট্ৰাক্টেড ডিউৰিং দ্য ৰেইন অফ, ধুধৰালি কাৰ ৰাজত্বকালত নিৰ্মাণ কৰা হৈছিল, ধুধৰালি গদাধৰ সিংহ ৰাজত্বকালত নিৰ্মাণ কৰা হৈছিল। ছ' ইয়াৰ আনচাৰটো হ'ব গদাধৰ সিংহ। দ্য ইটাখলি ৰাণ ৱাজ ফট এগেইনষ্ট মোগল ডিউৰিং দ্য ৰেইন অফ, ইটাখলি ৰাণ কাৰ ৰাজত্বকালত হৈছিল, আনচাৰটো হৈছে গদাধৰ সিংহ। গদাধৰ সিংহৰ ৰাজত্বকালত ইটাখলি ৰণ হৈছিল। হুইচ কিং ইজ অলছ' নোন বাই নিক নেম এজ ভগনীয়া ৰজা। ভগনীয়া ৰজা কোনজন ৰজাক কোৱা হয়, ভগনীয়া ৰজাক কোৱা হয় জয়ধ্বজ সিংহক। 1661 চনত যেতিয়া মিৰ্জুমলা অসম আক্ৰমণ কৰিব আহি গড়গাঁৱত উপস্থিত হৈছিল তেতিয়া জয়ধ্বজ সিংহই নামৰূপলৈ পলাই গৈছিল, সেইকাৰণে তেওঁক ভগনীয়া ৰজা বুলি কোৱা হয়। ৰংঘৰ ৱাজ কনষ্ট্ৰাক্টেড ডিউৰিং দ্য ৰেইন অফ, ৰংঘৰ কাৰ ৰাজত্বকালত নিৰ্মাণ কৰা হৈছিল, ৰংঘৰ নিৰ্মাণ কৰা হৈছিল প্ৰমতা সিংহৰ ৰাজত্বকালত। এইটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন গাইজ, প্লিজ মনত ৰাখিব, প্ৰমতা সিংহৰ দিনত ৰংঘৰ নিৰ্মাণ কৰা হৈছিল। দ্য শিৱদৌল ৱাজ কনষ্ট্ৰাক্টেড ডিউৰিং দ্য ৰেইন অফ, শিৱদৌল কাৰ ৰাজত্বকালত নিৰ্মাণ কৰা হৈছিল, শিৱদৌল নিৰ্মাণ কৰা হৈছিল শিৱসিংহৰ ৰাজত্বকালত শিৱদৌল নিৰ্মাণ কৰা হৈছিল। দ্য ফাৰ্ষ্ট আহোম কিং টু এজিউম দ্য হিন্দু টাইটেল স্বৰ্গনাৰায়ণ ৱাজ, কোনজন প্ৰথম আহোম ৰজাই হিন্দু উপাধি স্বৰ্গনাৰায়ণ গ্ৰহণ কৰিছিল, আনচাৰটো হৈছে চুহুংমুং। চুহুংমুং প্ৰথম ৰজা যিয়ে নিজকে স্বৰ্গনাৰায়ণ বুলি ঘোষণা কৰিছিল। হাউ মেনি কিংছ ডু ইউ হেভ ডিউৰিং দ্য আহোম পিৰিয়ড, আহোম ৰাজত্বকালত সৰ্বমুঠ কিমানজন ৰজা আছিল, আহোম ৰাজত্বকালত সৰ্বমুঠ 40 ৰজা আছিল। দ্য মোৱামৰীয়া ৰিবিলিয়ন ষ্টাৰ্টেড ডিউৰিং দ্য ৰেইন অফ, মোৱামৰীয়া বিদ্ৰোহ কাৰ ৰাজত্বকালত হৈছিল, আনচাৰটো হৈছে লক্ষ্মী সিংহ। মোৱামৰীয়া বিদ্ৰোহ মোৱামৰীয়া সত্ৰৰ মৰাণসকল আৰু আহোম ৰজাৰ মাজত হোৱা সংঘাতৰ ফলত সৃষ্টি হৈছিল। এই মোৱামৰীয়া বিদ্ৰোহ হৈছিল লক্ষ্মী সিংহৰ ৰাজত্বকালত। হুইচ আহোম কিং ক্ৰিয়েটেড দ্য বৰবৰুৱা এণ্ড বৰফুকন পোষ্ট, বৰবৰুৱা আৰু বৰফুকন পদ কোনজন ৰজাই প্ৰৱৰ্তন কৰিছিল, আনচাৰটো হৈছে প্ৰতাপ সিংহ। প্ৰতাপ সিংহ। ডিউৰিং হুইচ আহোম কিং ৰেইন দ্য চৰাইঘাট বেটল ৱাজ এণ্ডেড উইথ ডেচিচিভ উইন অভাৰ মোগল, কোনজন ৰজাৰ ৰাজত্বকালত চৰাইঘাট যুদ্ধত আহোমে মোগলৰ বিৰুদ্ধে জয়লাভ কৰিছিল, আনচাৰটো হৈছে উদয়ত্য সিংহ। উদয়ত্য সিংহৰ ৰাজত্বকালত আহোমে মোগলৰ বিৰুদ্ধে জয়লাভ কৰিছিল।
Which Sargadeo shifted the capital from Ahom Kingdom from Gurgaon to Rangpur? Kunjan Sargadeo Ahom Rajkhobar Rajdhani Gurgaon para Rangpur le sthanantar korisil? Yar answer to hoise Rudra Singha. Which Ahom king is also known as Bamunikor? Kunjan Ahom Rajak Bamunikor buli koa hoy. Answer to hoise Sudangpha. Sudangpha eghor Brahman sampradayar manor ghorot dangorikol hoisil karone teo Bamunikor buli koa hoy. So guys, ajilo imane apnalokor belu ahim notun tun kisuman important video. Jodi apnaloke video tu sai bhal paise tete hole like koribo aru ji hokole subscribe kora nai teo lokor onurodh janao je tenalke subscribe koribo. Aru comment kuribole napaharibo. Thank you.